মিয়া শ্রমিকক উজনিলৈ যোৱাত বাধা। নগাঁৱৰ জাজৰিত ঘূৰাই পঠালে শ্রমিক ভৰ্তি তিনিখন বাছ। মিয়া শ্রমিকৰ নিৰাপত্তা নিশ্চিতৰ দাবী অখ্যাত সংগঠনৰ। উজনি অসমত কাম কৰিবলৈ যোৱা মিয়া শ্রমিকক পুনৰ বাধা অসম সংখ্যালঘু সংগ্ৰাম পৰিষদৰ। নগাঁৱৰ জাজৰিত শ্রমিক ভৰ্তি তিনিখন আল্ট্ৰা বাছ উভতাই পঠালে অখ্যাত সংগঠনটোৱে। বৰী বজাৰৰ পৰা উজনি অসমলৈ গৈ আছিল বাছকেইখন। মিয়া শ্রমিকৰ নিৰাপত্তা সুনিশ্চিত নকৰা পৰ্যন্ত উজনি অসমলৈ মিয়া শ্রমিক নপঠোৱাৰ হুংকাৰ অসম সংখ্যালঘু সংগ্ৰাম পৰিষদৰ। মানুহখিনি নিৰাপত্তাৰ ব্যৱস্থা আমি অসম চৰকাৰ বা আমি বিভিন্ন দল সংগঠনৰ পৰা আমি পোৱা নাই, গতিকে আমি আজি ইয়াৰ পৰা বহু মানুহজন আমি অসম সংখ্যালঘু সংগ্ৰাম পৰিষদৰ এটি সজাতি জনাই তেওঁলোকৰ লগত ফিটফুচ কৰিলোঁ। সুধিলোঁ কোনে লৈ গৈছে, তেওঁলোকে ক'ব নোৱাৰে, কোনটো ভাটাত লৈ যাওক, ভাটাৰ মালিকৰ নাম ক'ব নোৱাৰে, গতিকে বিভিন্ন অসুবিধা। আনহাতে কাম কৰিবলৈ বহু ঠাই আছে আৰু মিয়া শ্ৰমিকৰো আত্মসন্মান আছে। উজনি অসমলৈ গৈ দল সংগঠনৰ মারপিট খাবলৈ আৰু দিয়া নহব বুলি সকীয় নিদিয়ে সংগঠনটোৱে। তেওঁলোকে স্বেচ্ছা কৈছে যে আমি তাত নেযাওঁ, আৰু যিসকলে লৈ গৈছে তেওঁলোকে কোনো ধৰণৰ মানুহকো চিনি নাপায়, গতিকে তেওঁলোকে স্বেচ্ছা ঘূৰি আহিছে। আজি ইয়াত দুখন আপোনাৰ ট্ৰেভেলাৰ আছিলে আৰু এখন আল্ট্ৰা বাছ আছিলে, তেওঁলোকে ঘূৰি আহিছে। প্ৰতিকূল বতৰকো নেওচি ডিব্ৰুগড়ত অবৈধ বাংলাদেশী নাগৰিকক বিতাৰণৰ দাবীত 30টা জাতীয় জনগোষ্ঠীয় ঐক্য মঞ্চৰ উত্তাল প্ৰতিবাদ। অবৈধ বাংলাদেশী নাগৰিকক চিনাক্ত কৰি বিতাৰণৰ দাবীত সাহিত্য সভা ভৱনৰ পৰা জিলা আয়ুক্ত কাৰ্যালয়লৈকে এক বিশাল প্ৰতিবাদী সমদল বাহিৰ কৰে জাতীয় জনগোষ্ঠীয় ঐক্য মঞ্চ। ডিব্ৰুগড়ৰ পৰা জেচিম আহমেদৰ সহযোগত ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ। মিয়া শ্ৰমিকক উজনিলৈ যোৱাত বাধা। নগাঁৱৰ জাজৰিত ঘূৰাই পঠালে শ্ৰমিক ভৰ্তি তিনিখন বাছ। মিয়া শ্রমিকৰ নিৰাপত্তা নিশ্চিতৰ দাবী অখ্যাত সংগঠনৰ। উজনি অসমত কাম কৰিবলৈ যোৱা মিয়া শ্রমিকক পুনৰ বাধা অসম সংখ্যালঘু সংগ্ৰাম পৰিষদৰ। নগাঁৱৰ জাজৰিত শ্রমিক ভৰ্তি তিনিখন আল্ট্ৰা বাছ উভতাই পঠালে অখ্যাত সংগঠনটোৱে। বৰী বজাৰৰ পৰা উজনি অসমলৈ গৈ আছিল বাছকেইখন। মিয়া শ্রমিকৰ নিৰাপত্তা সুনিশ্চিত নকৰা পৰ্যন্ত উজনি অসমলৈ মিয়া শ্রমিক নপঠোৱাৰ হুংকাৰ অসম সংখ্যালঘু সংগ্ৰাম পৰিষদৰ। মানুহখিনি নিৰাপত্তাৰ ব্যৱস্থা আমি অসম চৰকাৰ বা আমি বিভিন্ন দল সংগঠনৰ পৰা আমি পোৱা নাই, গতিকে আমি আজি ইয়াৰ পৰা বহু মানুহজন আমি অসম সংখ্যালঘু সংগ্ৰাম পৰিষদৰ এটি সজাতি জনাই তেওঁলোকৰ লগত ফিটফুচ কৰিলোঁ। সুধিলোঁ কোনে লৈ গৈছে, তেওঁলোকে ক'ব নোৱাৰে, কোনটো ভাটাত লৈ যাওক, ভাটাৰ মালিকৰ নাম ক'ব নোৱাৰে, গতিকে বিভিন্ন অসুবিধা। আনহাতে কাম কৰিবলৈ বহু ঠাই আছে আৰু মিয়া শ্ৰমিকৰো আত্মসন্মান আছে। উজনি অসমলৈ গৈ দল সংগঠনৰ মারপিট খাবলৈ আৰু দিয়া নহব বুলি সকীয় নিদিয়ে সংগঠনটোৱে। তেওঁলোকে স্বেচ্ছা কৈছে যে আমি তাত নেযাওঁ, আৰু যিসকলে লৈ গৈছে তেওঁলোকে কোনো ধৰণৰ মানুহকো চিনি নাপায়, গতিকে তেওঁলোকে স্বেচ্ছা ঘূৰি আহিছে। আজি ইয়াত দুখন আপোনাৰ ট্ৰেভেলাৰ আছিলে আৰু এখন আল্ট্ৰা বাছ আছিলে, তেওঁলোকে ঘূৰি আহিছে। প্ৰতিকূল বতৰকো নেওচি ডিব্ৰুগড়ত অবৈধ বাংলাদেশী নাগৰিকক বিতাৰণৰ দাবীত 30টা জাতীয় জনগোষ্ঠীয় ঐক্য মঞ্চৰ উত্তাল প্ৰতিবাদ। অবৈধ বাংলাদেশী নাগৰিকক চিনাক্ত কৰি বিতাৰণৰ দাবীত সাহিত্য সভা ভৱনৰ পৰা জিলা আয়ুক্ত কাৰ্যালয়লৈকে এক বিশাল প্ৰতিবাদী সমদল বাহিৰ কৰে জাতীয় জনগোষ্ঠীয় ঐক্য মঞ্চ। ডিব্ৰুগড়ৰ পৰা জেচিম আহমেদৰ সহযোগত ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত।
নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।